দিল্লীত কৃষক বিদ্রোহৰ তৃতীয়টো দিন। দিল্লীত চলো এই কাৰ্যসূচী ৰূপায়ণ কৰিছে হাজাৰ হাজাৰ প্ৰতিবাদী কৃষকে। আৰু এই দিল্লীত চলো কৃষকৰ এই বিদ্রোহক কেন্দ্ৰ কৰি উত্তেজনা তৃতীয় দিনটোতো অব্যাহত আছে দিল্লীত লগতে সীমান্ত পথসমূহত। কৃষক বিদ্রোহৰ তৃতীয়টো দিনতো ঠায়ে ঠায়ে প্ৰান্তে প্ৰান্তে জংগী ৰূপ ধাৰণ কৰিলে প্ৰতিবাদী কৃষকসকলে। তাৰ মাজতে গুৰুত্বপূৰ্ণ খবৰ, সমাধান সূত্ৰ বিচাৰি প্ৰতিবাদী কৃষকেৰে বৃহস্পতিবাৰে তৃতীয়লানি আলোচনা কেন্দ্ৰৰ। সন্ধিয়া কেন্দ্ৰীয় মন্ত্ৰীক সাক্ষাৎ কৰিব কৃষক নেতাসকলে। তেওঁলোকৰ দাবীৰ ওপৰত হেঁচা প্ৰয়োগ কৰিবলৈ সাজু কৃষক নেতাসকল। হয় প্ৰবল প্ৰতিবাদেৰে তৃতীয়লানি আলোচনাৰ পূৰ্বে চৰকাৰক হেঁচা প্ৰয়োগ কৰাৰ চেষ্টা চলাইছে কৃষকসকলে। সেয়ে ঠায়ে ঠায়ে আন্দোলনে জংগী ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে। বাত কৰকে কিষাণো কি মাংগো কা আজ হল কৰে, হম ইছ মৰ্চে কা সুখত হল চাহতে হে। হমাৰা বেৰিকেড তোড়না অনক কা সৱাল নহীঁ হে, হমাৰা দিল্লী জানা অনক কা সৱাল নহীঁ হে, হমাৰা মাংগো কো মানা सवाल है भैया। मनवाने के मिशन पे हैं, तुम्हारी मांगे मानी जाए। আৰু এই তৃতীয়লানী আলোচনা তথা নতুন আলোচনাৰ পূৰ্বে পঞ্জাৱত কৃষকৰ ৰেল ৰোকো কাৰ্যসূচী। পঞ্জাৱৰ ৰেল ষ্টেচনসমূহত সোমাই ৰেলৰ ট্ৰেক দখল কৰিছে প্ৰতিবাদকাৰীসকলে। সমান্তৰালকৈ তৃতীয় দিনৰ বাবেও দিল্লী চলো পদযাত্ৰা অব্যাহত আছে কৃষকসকলৰ। আৰু কৃষক বিদ্রোহে এই জংগী ৰূপ ধাৰণ কৰাৰ পৰিপ্ৰেক্ষিতত হাৰিয়ানা চৰকাৰে পঞ্জাৱৰ সীমান্তত 16 ফেব্ৰুৱাৰী নিশালৈকে ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়ে। ইফালে হাজাৰ হাজাৰ কৃষকে দিল্লীলৈ যোৱা পথত আৰক্ষী প্ৰশাসনে স্থাপন কৰা বেৰিকেড ভাঙি পেলাবলৈ উদ্যত হয়, যাক কেন্দ্ৰ কৰি আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত খণ্ডযুদ্ধৰ ঘটনা সংঘটিত হৈছে কেইবাটাও স্থানত। বৃহস্পতিবাৰে সন্ধিয়া কেন্দ্ৰীয় মন্ত্ৰী অৰ্জুন মুণ্ডা, পীয়ুষ গোৱেল আৰু নিত্যানন্দ ৰায় প্ৰতিবাদী কৃষক সংঘৰ প্ৰতিনিধিৰ সৈতে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে সাক্ষাৎ কৰিবলৈ সাজু হৈছে। ন্যূনতম সমৰ্থন মূল্যৰ আইনী নিশ্চয়তা নোপোৱা পৰ্যন্ত আৰু বাকী দাবীসমূহ পূৰণ নোহোৱা পৰ্যন্ত এই আন্দোলনৰ হুংকাৰ প্ৰদান কৰি এই দিল্লী চলো কাৰ্যসূচী ৰূপায়ণ কৰিছে, পদযাত্ৰা অব্যাহত ৰাখিছে আৰু যদিহে কোনো সমাধান সূত্ৰ নোলায় তেতিয়াহ'লে 16 ফেব্ৰুৱাৰীটো দেশজোৰা ধৰ্মঘটৰ আহ্বান জনাইছে কৃষক সংগঠনসমূহে। আৰু এই কৃষক বিদ্রোহৰ অংশস্বৰূপে বৃহস্পতিবাৰৰ দিনটোতো পঞ্জাৱৰ টোল প্লাজাসমূহত পুৱা 11 বজাৰ পৰা দিনৰ 2 বজালৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে কৃষকসকলে।